এটা ভাল খবৰ, এতিয়াৰে পৰা সহজে পৰিশোধ কৰিব পাৰিব আপোনাৰ বিল। অসমৰ এজন যুৱকে উদ্ভাৱন কৰিছে এটা এপ। বিদ্যুতৰ বিল, পানীৰ বিলৰ লগতে কৰিব পাৰিব মোবাইল ৰিচাৰ্জ, DTH ৰিচাৰ্জো। কমিশনৰ লগতে লাভ কৰিব কেশবেক। অসমবাসীৰ লগতে ভাৰতবাসীলৈ আছে এটা ভাল খবৰ। অসমৰ সন্তান মুস্তাফিজুৰ ৰহমানে তৈয়াৰ কৰি উলিয়াইছে এটা এপ। এই এপটোৰ জৰিয়তে অতি সহজে আৰু নিৰাপদে পৰিশোধ কৰিব পাৰিব যিকোনো বিল। এপটোৰ নাম হৈছে DPSNPay। এই DPSNPay এপটোৰ জৰিয়তে বিদ্যুতৰ বিল, পানীৰ বিল, মোবাইল ৰিচাৰ্জ, DTH ৰিচাৰ্জকে ধৰি প্ৰায় 1000টাকৈ অধিক সেৱা উপলব্ধ আছে। ভাৰতীয় ৰিজাৰ্ভ বেংকৰ অনুমোদনত BBPSৰ স্বীকৃতি লাভ কৰি ডিজিটেল ষ্ট'ৰ নেটৱৰ্কে গ্ৰাহকৰ বাবে আগবঢ়াই দিছিল এই এপটো। এই DPSNPay এপ বৰ্তমান ভাৰতীয় বিল পে'মেণ্ট ছিষ্টেম ৱেবছাইটৰ 173 নম্বৰত উপলব্ধ বুলি মুস্তাফিজুৰ ৰহমানে জনায়। প্লে ষ্ট'ৰতো উপলব্ধ আছে এই এপটো। DPSNPay এপৰ জৰিয়তে যিকোনো বিল পৰিশোধ যদি কৰে আপুনি, তেনেহ'লে লাভ কৰিব 3% কমিশ্যনৰ লগতে কেশবেক অফাৰ। ডিজিটেল পাৱাৰ ষ্ট'ৰ নেটৱৰ্কৰ ফালৰ পৰা অসমবাসী তথা সমগ্ৰ ভাৰতবাসীলৈ শুভেচ্ছা জনালোঁ আৰু আমাৰ সাংবাদিক বন্ধুসকললৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আপোনালোকৰ মিডিয়াৰ যোগেদি DPSNPay নামৰ এপছটো লঞ্চ কৰিব পাৰিছোঁ। এই এপছটোৰ জৰিয়তে ৰাইজৰ বিভিন্ন সেৱাৰ্থে মোবাইল ৰিচাৰ্জ, DTH ৰিচাৰ্জ, বিল পে', ৱাটাৰ বিল পে', ইলেক্ট্ৰিচিটি বিল পে' ইত্যাদি ছাৰ্ভিচ, 1000তকৈ অধিক ছাৰ্ভিচ ইয়াত উপলব্ধ আছে। সম্পূৰ্ণ ভাৰতীয় ৰিজাৰ্ভ বেংকৰ অধীনস্থ BBPSৰ আণ্ডাৰত আৰু NPCIত সম্পূৰ্ণ মেপিং। আজি 4 বছৰ আগতে আগৰ পৰাই আমি লাইচেঞ্চ পাইছিলোঁ আৰু সেই লাইচেঞ্চটোৰ জৰিয়তে আমি এটা এপ ক্ৰিয়েট কৰিছোঁ আৰু ডিজিটেল পাৱাৰ ষ্ট'ৰ নেটৱৰ্ক এজ এন ইনষ্টিটিউচন হিচাপে স্বীকৃতি লাভ কৰি আপোনাৰ লিষ্টত লিপিবদ্ধ হৈছে। আপোনালোকে BBPSৰ ৱেবছাইটত 173 নম্বৰ ডিজিটেল পাৱাৰ ষ্ট'ৰ নেটৱৰ্ক তাতে উপলব্ধ আছে আৰু আমাৰ DPSNPay নামৰ এপছটো গুগল প্লে ষ্ট'ৰত উপলব্ধ আছে। আপোনালোকে ডাউনলোড কৰক, ইনষ্টল কৰক আৰু কেশবুক উপভোগ কৰক। এই এপছটোত আমি আগলৈকে UPI পে'মেণ্ট ছিষ্টেম বেংক এড কৰাৰ সুবিধাও আনিবলৈ চেষ্টা কৰি আছোঁ। আগলৈ আহি যাব Paytm আৰু ফোনপে', গুগল পে' যেনেকুৱা আমাক সহায় কৰে ট্ৰেঞ্জেকশ্যনৰ ক্ষেত্ৰত, সম্পূৰ্ণ তেনেকুৱা ট্ৰেঞ্জেকশ্যনৰ ক্ষেত্ৰতো আমি DPSNPay এপছটোৰ জৰিয়তে NPCIৰ সম্পূৰ্ণ সুবিধা দিবলৈ আমি প্ৰস্তুতি অব্যাহত ৰাখিম। ডিজিটেল পাৱাৰ ষ্ট'ৰৰ নেটৱৰ্ক DPSNUTIITSL.co.in ৱেবছাইটত আপুনি NSDL আৰু UTIৰ পান কাৰ্ডৰ সুবিধাও লাভ কৰিব পাৰিব। ৰূপহীহাটৰ পৰা মুকছিদুল হকৰ ৰিপৰ্ট, টাইমিক।